มันว่าจะไปทำไมতেজপুৰ বাছখনৰ পৰা আহি আছে বুলি কৈছে ল'ৰা চাৰিটা মানে বোলে তাইক বোলে বহাইছে মুখত কাপোৰ মৰা আছে মুখত আৰু মূৰত ল'ৰাকেইটা কোনো ধৰিব পৰা নাই আহি পেলাই আমাৰ ইয়াত ৰখিছেহি তাৰপিছত এইখন যোৱা চিউনিয়েলি বুলি কয় বুদ্ধ ব্ৰিজ ব্ৰিজত কিনাৰত তাৰপিছতে পাণ্ডুকানে লগ পালোঁ তাইক তাৰপিছত আমি বহুত ল'ৰা আছিলোঁ তাৰপিছত কান্দি আছিলে তাই তেজপুৰৰ পৰা আহিছে বুলি কৈছে তাৰপিছত বিশ্বনাথ চাৰিআলি আহিছে বুলি কৈছে তাই বাছত আহি ইয়াত কেনেকৈ পালে সেইটো তাই তেতিয়া তাই বাছত আহিছোঁ বুলিহে কৈছে বাছত আহি ইয়াত মই ওচৰৰ পাণ দোকানখনত বহি আছিলে তাৰপৰা তাই বাছত বোলে ল'ৰা চাৰিটামান উঠাই লৈ আনিছে বুলি কৈছে মুখত কাপোৰ মৰা ল'ৰাকেইটা কোন তাই ধৰিব পৰা নাই তাই খুব বেছি তাই ক্লাছ 8 মানত পঢ়ো বুলি কৈছে ক্লাছ 8ত এতিয়া পুলিচত চমজাই দিছোঁ কেইটামান কাষ্টমাৰ আছিলে ছোৱালী সেইফালে ৰৈ আছিলে কাষ্টমাৰ যোৱা পিছত ছোৱালীটো পৰা সুধিলে কি হ'লে ছোৱালী কি হৈছে তাৰপিছতে কৈছে দাদা মোক মোবাইল লাগে মাৰ পৰা কথা পাতি মই মোবাইল তাক দিলোঁ তাত গৈ কথা পাতিছে পতা পিছতে সি ছোৱালীটো কান্দি আছে মানে মুখৰ মাতটো লোৱা নাই তাৰ তথাপি চকু পানী ধাম ধামকৈ ওলাই আছে ৰুমাল দি মুচি আছে সেইটো তাৰপিছতে কণা চাই পেলাই তাক মই ক'লোঁ এটা কাম কৰ তই ভালকৈ ইয়াত বহ তই ৰিয়েলি সঁচা কথা কবি দেই তাৰপিছতে কৈছে মোক চাৰিটা মানুহ পালে স্কুল ওলাওঁতে বিশ্বনাথ চাৰিআলি নকুত পালে তা স্কুলৰ যাওঁতে তাক পাইছিলে তাৰপিছতে ক'লে মোক ধৰিলে কৈছে তোৰ ভাইটিক মাৰি দিম আমুক কৰিম তামুক কৰিম এইকেইটা কথা কোৱাৰ পিছত তাক বেজী দিলে ইনজেকশ্যন দিলে মোক কৈছে যিটো সেই কথাটো কৈছোঁ বেজী দিলে বেজী দিয়াৰ পিছতে তাৰপিছতে ছোৱালীটোক বাছত বহালে নে কি কৰিলে তাৰপিছত ইয়াৰ ঘটনা মই ছোৱালীটোক ইয়াত পালোঁ এইকেইটা তো কথা সুধিবলৈ লৈছিলোঁয়ে তাৰপিছতে মানুহ গোট খালে থানা কৰোঁ আমুক কৰোঁ তামুক কৰোঁ এইকেইটাই কথা ছোৱালীটো ক'ব নোৱাৰোঁ দেই ইয়াত অহাৰ পিছত আমি চোৱা নাই এতিয়া কোন ল'ৰা কোন কি ধৰ ছোৱালীয়ে গম ক'ব পাৰিম সহায় কৰিলোঁ চবে মিলি পেলাই সহায় কৰিছে অঁ পুলিচ মতা ইণ্ডিয়া মতা এইকেইটা জয়কান্ত পিহি চবে কোনো নাই আমি সুধিবলৈ লৈছিলোঁ ভাত পানী খালি নে কি কালি কি কৰা নাই তাতে ক তাৰপিছতে